রাম মন্দিরত ঘটিল এক আচরিত ঘটনা। সকলোরে দৃষ্টি আকর্ষণ করিলে এক বিশেষ দৃশ্যই, যেন এক চমৎকার হল রাম মন্দিরত। সূর্য দেবতাই তিলক দিলে রামলালার কপালত, অযোধ্যার রাম মন্দিরলৈ অহা লাখ লাখ ভক্ত সাক্ষী হৈ ৰল এক বিশেষ মুহূৰ্তৰ। রাম মন্দিৰত পোন প্ৰথমবাৰৰ বাবে ঘটিল এই ঘটনা। রাম মন্দিৰ নিৰ্মাণৰ পিছত অযোধ্যাত প্ৰথমবাৰৰ বাবে উদযাপন কৰা হৈছে রাম নৱমী। রাম নৱমী উপলক্ষে নৰূপত সজাই পৰাই তোলা হৈছে অযোধ্যা। দেশৰ ভিন্ন প্ৰান্তৰ লাখ লাখ ভক্তই ভিৰ কৰিছে রাম মন্দিৰত। ফুলেৰে সজাই তোলা হৈছে সমগ্র মন্দিৰটো। পিছে সকলো ৰৈ আছিল এক বিশেষ ক্ষণৰ বাবে। ৰামলালাৰ জন্ম জয়ন্তী উপলক্ষে সূৰ্যদেৱতাই ভগৱান ৰামক তিলক পৰিধান কৰাব। সকলো ভক্তৰ অপেক্ষাৰ অন্তত আহিল সেই মুহূৰ্ত। দুপৰীয়া 12:16 সূৰ্যদেৱতাই তিলক দিলে ৰামলালাৰ কপালত। ভক্তিত গদগদ হৈ উঠিল অগণন ভক্ত। 4 মিনিটৰ বাবে সেই দৃশ্য চাবলৈ পালে লাখ লাখ ভক্তই। পিছে কেনেকৈ পৰিধান কৰোৱা হল ৰামলালাৰ সূৰ্য তিলক? চেণ্ট্ৰেল বিল্ডিং ৰিচাৰ্চ ইনষ্টিটিউট চমুকৈ CBRIৰ বিজ্ঞানীসকলে বিকশিত কৰা এক বিশদ ব্যৱস্থাৰ দ্বাৰা সূৰ্য তিলক সম্ভৱ হৈছে। প্ৰাচীন ভাৰতৰ প্ৰায়সমূহ মন্দিৰ এনেকৈয়ে নিৰ্মাণ কৰা হৈছিল, যাতে সূৰ্যৰ ৰশ্মি আহি প্ৰথমেই মন্দিৰৰ মূৰ্তিটোত পৰে। প্ৰাচীন ভাৰতৰ মন্দিৰসমূহৰ দৰেই ৰাম মন্দিৰৰ আৰ্হি নিৰ্মাণ কৰা হৈছিল। ৰাম মন্দিৰ নিৰ্মাণৰ সময়তে এনে ব্যৱস্থা কৰা হৈছিল যাতে সূৰ্যৰ ৰশ্মি আহি রাম নবমীর দুপরিয়া রামলালার কপালত আহি পড়ে। ফেব্রিপেরত গহ্বর ব্যবহার করে রামলালার কপাল আলোকিত করবলৈ সূর্যর রশ্মিক অতি নিখুঁতভাবে প্রতিফলিত করা হয়েছে। এইদরে রাম নবমীর দিনটুত 12:16 রামলালার কপালত দিয়া হল সূর্য তিলক। এই দৃষ্টিনন্দন দৃশ্য দেখি মন্ত্রমুগ্ধ হয়ে পড়িল লক্ষাধিক রামভক্ত। News Desk, Local 18.